हेलो गाइस वेलकम बैक माय यूट्यूब चैनल। आज नतुन और एक भिडिओ ले आइसु। आपनार जदि भोटार आईडी कार्ड बेया हो गल बा डैमेज हो गल बा नतुन एप्लाई करिसिले भोटार आईडी कार्ड आपुनी एতিয়াও रिसीव करा नाय, आपुनी चिंता नोहाকৈ आपुनी ऑनलाइन अर्डार करिले आपुनी घरत बहिए आपुनी पोस्ट अफिसर जरिए आपुनी भोटार आईडी कार्ड पाइ যাব और आपनार डिजिटल भोटार आईडी कार्ड जेटु नतुन ओलाइसे हेतुहे आपुनी पाइ যাব और केनेके अर्डार करिब এই ভিডিওত সম্পূর্ণ স্টেপ বাই স্টেপ দেখুৱাম। ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আৰু যদি কোনোবা মোৰ চেনেলত নতুন আছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অল কৰি দিব। সময় নষ্ট নকৰি বলক ভিডিওটো আৰম্ভ কৰোঁ। আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব আৰু সাৰ্চ বাৰ টাইপ কৰিব nbsb.in। আপুনি এইটো সাইটত আহি যাব। আপোনাৰ সুবিধাৰ কাৰণে এইটো সাইটৰ লিংকটো মই ডিসক্ৰিপশনত দি যাম, আপুনি তাত ক্লিক কৰিলে এইটো সাইটত আহি যাব। আহাৰ পিছত আপুনি ইয়াতে চাব আপোনাৰ ভোটাৰ পোৰ্টেল বুলি আছে, আপুনি ইয়াতে ক্লিক কৰি দিব আৰু অলপ সময় ওয়েট কৰিব। এনেকে আপুনি ইন্টাৰফেস দেখা পাব। ইয়াতে চাক লগইন বুলি আছে, আপুনি মোবাইল নম্বৰ আৰু পাসওয়ার্ড দি পেলাই ক্যাপচাটো দি পেলাই আপুনি লগইন হ'ব লাগিব। আৰু যদি আপুনি এইটো সাইডত আপুনি একাউন্ট ক্ৰিয়েট কৰা নাই তেন্তে আপুনি ক্ৰিয়েট এন একাউন্ট ইয়াতে ক্লিক কৰি আপুনি প্ৰথমতে একাউন্ট বনাব লাগিব। আপুনি একাউন্ট ক্ৰিয়েট কৰাৰ পিছত আপুনি মোবাইল নম্বৰ আৰু পাসওয়ার্ড ক্যাপচা দি পেলাই লগইন হ'ব লাগিব। আৰু লগইন হোৱাৰ পিছত আপুনি কেনেকৈ কি কৰিব মই দেখুৱাই আছো, অলপ ওয়েট কৰক। আপুনি লগইন হোৱাৰ পিছত এনেকৈ আপুনি ইন্টাৰফেস দেখা পাব। ইয়াতে চাব 2 নম্বৰত কাৰেকশ্যন অফ ভোটাৰ, শিফটিং অফ ৰেসিডেন্স, কাৰেকশ্যন এণ্ড এন্ট্ৰাইজ ৰিপ্লেসমেন্ট ইপিক और মেকিং অফ পিডব্লিউডি। আপুনি ৰিপ্লেসমেন্ট অফ ইপিক ইয়াতে ক্লিক কৰি দিব আৰু অলপ ওয়েট কৰিব। এনেকৈ আপুনি ভোটাৰ পোৰ্টেল বুলি আপুনি চাব। ইয়াতে চাক I want to submit fresh application, yes I am to continue। যদি আপুনি আগতে যদি আধা কাম কৰি ৰাখিছে তেন্তে yes I want to continue, আৰু যদি নতুন আপুনি সাবমিট কৰি আছে তেন্তে আপুনি ফ্ৰেশ এপ্লিকেশনত ক্লিক কৰি দিব। ফ্ৰেশ এপ্লিকেশনত ক্লিক কৰাৰ পিছত yes for new application ইয়াতে ক্লিক কৰি দিব আৰু অলপ ওয়েট কৰিব। ইয়াত আপোনাৰ নাম শো কৰিব আৰু ইয়াতে চাক আপোনাৰ লেটস স্টাৰ্ট ইয়াতে ক্লিক কৰি দিব আৰু অলপ ওয়েট কৰিব। ইয়াতে চাক ডু ইউ অলৰেডি হেভ ভোটাৰ আইডি নাম্বাৰ। আপোনাৰ যদি ভোটাৰ আইডি কাৰ্ড আছে তেন্তে আপুনি ইয়াছত ক্লিক কৰি দিব আৰু ইয়াতে চাক প্লিজ এন্টাৰ ইউৰ ভোটাৰ আইডি নাম্বাৰ। আপোনাৰ ভোটাৰ আইডিৰ যেটো সিৰিয়াল নাম্বাৰ আছে আপুনি ইয়াত এন্টাৰ কৰি দিব আৰু ফেটছ ডিটেইলছত ক্লিক কৰি দিব। মোৰ ভোটাৰ আইডি নাম্বাৰটো এন্টাৰ কৰি আপোনালোকক দেখুৱাই আছো। আপুনি ভোটাৰ আইডি কাৰ্ড দিয়াৰ পিছত ফেটছ ডিটেইলছত ক্লিক কৰি দিব আৰু এনেকৈ আপোনাৰ উই হেভ ফাউণ্ড অফ ৰেকৰ্ড ইউৰ ভোটাৰ আইডি, প্লিজ ক্লিক দ্য প্ৰসেস। আপুনি অকণ স্ক্ৰল ডাউন কৰি এটা চাওক প্ৰসেস বুলি আছে, আপুনি প্ৰসিডত ক্লিক কৰি দিব আৰু অলপ ওয়েট কৰিব। ক্লিক কৰাৰ পিছত এনেকৈ আপোনাৰ সম্পূৰ্ণ নাম, আপোনাৰ দেউতাৰ নাম, আপোনাৰ বয়স, আপোনাৰ ষ্টেট, আপোনাৰ যেটো বিধানসভা সম্পূৰ্ণ এনেকৈ চাব পাৰিব। আপোনাৰ ভোটাৰ সিৰিয়াল নাম্বাৰ, আপোনাৰ পাৰ্ট নাম্বাৰ আপুনি সম্পূৰ্ণ এনেকৈ চাব পাৰিব। যদি আপোনাৰ ঠিকঠাক আছে তেন্তে আপুনি সেভ এণ্ড কন্টিনিউ ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত অলপ সময় ওয়েট কৰিব লাগিব। এনেকৈ চাওক থিংস ইউ সোল্ড নাও। ইয়াতে চাওক ৰিজন ফৰ applying for the correction, ইয়াতে চাওক আপোনাৰ শিফটিং অফ ৰেসিডেন্স, কাৰেকশ্যন of entries in the existing electoral roll, issue of replacement epic without correction। আপুনি 3 নম্বৰ যেটো আছে
ইস্যু অফ ৰিপ্লেচমেণ্ট ইপিক উইদাউট কাৰেকশ্যন ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত অলপ স্ক্ৰল ডাউন কৰিব। ইয়াতে চাওক সেভ এণ্ড কণ্টিনিউ ইয়াতে ক্লিক কৰি দিব আৰু অলপ সময় ৱেইট কৰিব লাগিব। ইয়াতে চাওক আপোনাৰ ভোটাৰ লগত যিটো মোবাইল নম্বৰ দিছিলে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে এই মোবাইল নম্বৰটো ইয়াত এণ্টাৰ কৰি দিব। আপোনাৰ মোবাইল নম্বৰটো দিয়াৰ পিছত আপুনি ইয়াত চাওক সেন্ড OTP ইয়াতে ক্লিক কৰি দিব। আপোনাৰ মোবাইল নম্বৰত এটা OTP যাব, OTPটো ইয়াত এণ্টাৰ কৰি দিব। আপোনাৰ OTP এণ্টাৰ কৰাৰ পিছত ইয়াতে চাওক ভেৰিফাই বুলি আছে, আপুনি ভেৰিফাইত ক্লিক কৰি দিব আৰু অলপ ৱেইট কৰিব। ইয়াতে চাওক ছাকচেছ বুলি দেখুৱাইছে। আপোনাৰ এইটো অলৰেডি সাবমিট সাকসেস হৈ গ'ল। আপুনি ইয়াত আপোনাৰ যদি আধাৰ কাৰ্ড নম্বৰ আছে তেন্তে আপুনি আধাৰ কাৰ্ড নম্বৰত ক্লিক কৰি দিব। এটা চাওক এছ আই হেভ আধাৰ নম্বৰ, আপুনি ইয়াতে টিক মাৰ্কটো দিব আৰু আধাৰ নম্বৰটো এণ্টাৰ কৰি দিব। আৰু ইয়াতে চাওক ৰিজনটো কিহৰ কাৰণে দি আছে, যদি লষ্ট দি আছে তেন্তে আপোনাৰ পুলিচ ৰিপৰ্ট এটা ইয়াত চুইচ ফাইলত ক্লিক কৰি আপলোড কৰিব লাগিব। আৰু যদি আপুনি ডিষ্ট্ৰয়ড ইয়াতে দিয়ে 2 নম্বৰত দি দিব, এইটো বস্তু আপোনাক গুচি যাব। আৰু ইয়াত আপোনাৰ আধাৰ নম্বৰটো দি ইয়াত চাওক ৰিজন ফৰ ৰিপ্লেচমেণ্ট ভোটাৰ আইডি ইয়াতে ৰিজনটো লিখি দিব। দিয়াৰ পিছত সাবমিট কৰি দিব। আপোনাৰ ভোটাৰ আইডি কাৰ্ডটো আপুনি পোষ্ট অফিচৰ জৰিয়তে আপুনি পাই যাব। মই আধাৰ নম্বৰটো এণ্টাৰ কৰি মই আপোনালোকক সাবমিট কৰি দেখুৱাই আছোঁ। আপুনি ৰিজনটো লিখাৰ পিছত আপুনি ইয়াতে চাওক সেভ এণ্ড কণ্টিনিউ ইয়াতে ক্লিক কৰি দিব। আৰু অলপ ৱেইট কৰিব লাগিব। এনেকৈ আপোনাৰ সম্পূৰ্ণ ডিটেইলছ দেখাব, চাই ল'ব। যদি ঠিক ঠাক আছে অলপ স্ক্ৰল ডাউন কৰি তলফালে গৈ থাকিব। ইয়াতে চাওক সাবমিট বুলি আছে, আপুনি সাবমিটত ক্লিক কৰি দিব। আৰু ইয়াত চাওক এডিট ফৰ্ম, যদি কিবা ভুল হৈ আছে আপুনি ভালকৈ চাই লাগিব। যদি ভুল হয় এডিট ফৰ্মত ক্লিক কৰি আপুনি এডিট কৰিব পাৰিব। আৰু ইয়াতে চাওক সাবমিট বুলি আছে, আপুনি সাবমিটত ক্লিক কৰি দিব। আৰু অলপ ৱেইট কৰিব। সাবমিট ক্লিক কৰাৰ পিছত এনেকৈ চাওক মোৰ অলৰেডি সাবমিট কৰা আছে, সেইকাৰণে ইয়াত চাওক প্লিজ ট্ৰাই এগেইন বুলি দেখাইছে। আপুনি সাবমিট কৰি দিব, নিশ্চয় সাবমিট হৈ যাব। ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰিব আৰু যদি কিবা সুধিব আছে কমেণ্ট কৰিব পাৰে। ভিডিঅ'টো আজিলৈ ইমানে, ধন্যবাদ।